গতে স্টুডিওত মই ভার্গব দোরা আরক্ষীর জালত পৰিছে এগৰাকী প্ৰাক্তন এআইডিএফ নেতা আৰু এআইডিএফ নেতাগৰাকী নাম হৈছে মোলানা এনামুল্লাহ মোলানা এনামুল্লাহে কাছাৰ দীৰ্ঘদিন ধৰি কয়লা সিন্ডিকেট চলাই অহাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে কাছাৰ আৰক্ষীয়ে এনামুল্লাহক খবৰ জনাইছো এই মুহূৰ্তত আমিটো দৰ্শকসকল কাছাৰত কুখ্যাত কয়লা মাফিয়া তথা প্ৰাক্তন এআইডিএফ নেতা মোলানা এনামুল্লাহক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে মঙ্গলবাৰে সন্ধিয়া গ্ৰেপ্তাৰ কৰা হৈছে এআইডিএফৰ বহিষ্কৃত নেতাগৰাকী দীৰ্ঘদিন ধৰি কাছাৰত কয়লাৰ চিণ্ডিকেট চলাই অহাৰ অভিযোগ এনামুল্লাহৰ বিৰুদ্ধে আৰু অৱশেষত কাছাৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কুখ্যাত কয়লা মাফিয়া মোলানা এনামুল্লাহ আৰু কিছুদিন পূৰ্বে যুৱতীৰ সৈতে অশ্লীল ভিডিঅ' ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছিল এনামুল্লাহৰ আৰু ইয়াৰ পিছতে এআইইউডিএফৰ পৰা বহিষ্কৃত কৰা হৈছিল মোলানা এনামুল্লাহ আৰু ৰহস্যজনকভাৱে মঙলবাৰে সন্ধিয়া মোলানা এনামুল্লাহক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত মোলানা এনামুল্লাহৰ ঘৰ হৈছে কাছাৰৰ কাতিগড়া এই মুহূৰ্তত চলাইছো টাইমটো দৰ্শকসকলক এআইডিএফৰ এগৰাকী প্ৰাক্তন নেতা এয়া হৈছে মোলানা এনামুল্লাহ আৰু এইগৰাকী মোলানা এনামুল্লাহক কালি সন্ধিয়া গ্ৰেপ্তাৰ কৰিছে কাছাৰ আৰক্ষীয়ে দীৰ্ঘদিন ধৰি কাছাৰত কয়লা চিণ্ডিকেট চলাই অহাৰ অভিযোগ এইগৰাকী প্ৰাক্তন এআইডিএফৰ নেতাৰ বিৰুদ্ধে আৰু মঙলবাৰে সন্ধিয়া গ্ৰেপ্তাৰ কৰা হৈছে প্ৰাক্তন এআইডিএফ নেতা তথা বহিষ্কৃত নেতা মোলানা এনামুল্লাহক আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এইগৰাকী নেতাৰ বিৰুদ্ধে কাছাৰত দীৰ্ঘদিন ধৰি কয়লা চিণ্ডিকেট চলাই অহাৰ অভিযোগ আছে আৰু তাৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সন্ধিয়াৰ ভাগত গ্ৰেপ্তাৰ কৰিছে মোলানা এনামুল্লাহক কিন্তু ৰহস্যজনকভাৱে বহু দিন ধৰি আৰক্ষীৰ চকুত ধূলি দি এইগৰাকী নেতা পলাতক হৈ আছিল আৰু মঙলবাৰে সন্ধিয়া আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে মোলানা এনামুল্লাহক আৰু মোলানা এনামুল্লাহৰ ঘৰ হৈছে কাছাৰৰ কাতিগড়া মোলানা এনামুল্লাহ এআইডিএফৰ কেন্দ্ৰীয় কমিটিৰো সম্পাদক আছিল আৰু কিছুদিন পূৰ্বে এগৰাকী মোলানাৰ এগৰাকী যুৱতীৰ সৈতে অশ্লীল ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল আৰু ইয়াৰ পিছতে এআইডিএফ দলৰ পৰা বহিষ্কৃত কৰা হৈছিল এইগৰাকী মোলানা এনামুল্লাহ আৰু মঙলবাৰে কয়লা চিণ্ডিকেটৰ সৈতে জড়িত থকাৰ অভিযোগত এইগৰাকী মোলানা এনামুল্লাহক গ্ৰেপ্তাৰ কৰিছে কাছাৰ আৰক্ষীয়ে